निश्चय डीएसपी पुष्कल गोगे ग्रेप्तारर पाछते एसपी सिद्धार्थ बुढ़ागोहाईको जिकोनो मुहूर्त ग्रेप्तार हुआर सम्भावना आछे। निशा एसपी सिद्धार्थ बुढ़ागोहाई घरत अभियान चलाइछे सीआईडीए। एसपी सिद्धार्थ बुढ़ागोहाई आरु चालक दीपजयक लगत लै निशा प्राय 4 घंटा धरि अभियान चलाइछे सीआईडीर एटा दले। एई मुहूर्तर बिग आपडेट आमी जनाइछो जि समयत पुष्कल गोगे ग्रेप्तारर लगे लगे प्रश्न आहिछे जे एसपी सिद्धार्थ बुढ़ागोहाईको ग्रेप्तार करा हब पारे नेकि सेइ पथ एई मुहूर्तर प्रशस्त हुआर कथा। आरु एटा खबर आहि आछे एखिनि आमी जनाओ जे रबिउलर সম্পত্তির কথা প্রাক্তন ডিজিপিক জনাইছিল। প্রাক্তন ডিজিপি তথ্য অনুযায়ী অর্থাৎ সিআইডির সম্মুখত এটা স্বীকারোক্তি দিছে কিশোরে যিগৰাকী কিশোৰ অতি ঘনিষ্ঠ আছিল গায়ত্রী সোণোৱালৰ। নিশ্চয় বজালি আৰক্ষীৰ ধনদাবী কাণ্ডৰ সঞ্চালকৰ তথ্য এইবাৰ মুখ খুলিছে দালাল কিশোৰ কুমাৰ বৰুৱাই। এগৰাকী প্ৰাক্তন ডিজিপিৰ ইনফৰ্মাৰ আছিল ৰবিউলৰ বিশাল ধন সম্পত্তিৰ কথা জনাইছিল প্ৰাক্তন ডিজিপিক। প্ৰাক্তন ডিজিপিৰ তথ্যৰ ভিত্তিত বজালি আৰক্ষীয়ে চলাইছিল অভিযান আৰু চি আই ডিৰ সন্মুখত স্বীকাৰোক্তি কিশোৰ উৰুক বৰুৱা উৰফে কিষ্কৰ। এক ডাঙৰ খবৰ আপুনি যদি চাই যে এতিয়া যিহেতু মুখ খোল খাইছে এগৰাকী কিশোৰ যিগৰাকী কিশোৰ কুমাৰ গতিকে বৰুৱা কিশোৰ কুমাৰ বৰুৱা হয় গতিকে তেওঁৰ মুখ খোল খাইছে আৰু তেওঁ যিহেতু জনাইছে যে এগৰাকী প্ৰাক্তন ডিজিপিৰ ইনফৰ্মাৰ তেওঁ আছিল কিশোৰ এগৰাকী প্ৰাক্তন ডিজিপিৰ ইনফৰ্মাৰ আছিল ৰবিউলৰ বিশাল ধন সম্পত্তিৰ কথা প্ৰাক্তন ডিজিপিক জনাইছিল। প্ৰাক্তন ডিজিপিৰ তথ্যৰ ভিত্তিত বজালি আৰক্ষীয়ে অভিযান চলাইছিল ঠিকে আছিল যে তালৈকে ঠিকে আছিল। এতিয়া কথা হৈছে জয়ন্ত তাৰ পিছতে গোটেই ঘটনাক্ৰম হয়তো সলনি হৈছে হয়তো সেই সম্পত্তিৰ কথা জনাৰ পিছতে এই চক্ৰটোৱে সমগ্র বিষয়টোত আৰু এই মুহূৰ্তত হিৰক এতিয়া চীনত আহিছে এজন প্ৰাক্তন ডিজিপিৰ কথা আৰু সেই প্ৰাক্তন ডিজিপিৰ নিৰ্দেশতে তদন্ত ইতিমধ্যে আৰম্ভ কৰা হৈছে। নিশ্চয়কৈ যিহেতু ইতিমধ্যে যিহেতু কিশোৰ কুমাৰ বৰুৱা আৰক্ষী জিম্মাত আছে, আৰক্ষী জিম্মাত থকা অৱস্থাত তেওঁ যিহেতু নতুন নতুন তথ্য প্ৰকাশ কৰিছে আৰু তথ্য প্ৰকাশ কৰা অনুসৰি নিশা তেওঁ কালি যিহেতু জিএমত তেওঁক সোধপোছ অব্যাহত ৰাখিছিল চি আই ডি আৰু সোধপোছৰ কালত তেওঁ এটা কথা কৈছে যে তেওঁ আচলতে এজন ডিজিপিৰ ইনফৰ্মাৰ হিচাপে কাম কৰিছিল আৰু ৰবিউলৰ যি ধন সম্পত্তি যি অবৈধভাৱে যি ধন সম্পত্তি কৰিছিল সেই কথা যিহেতু তেওঁ জানিছিল আৰু জনাৰ পিছতে তেওঁ ডিজিপিগৰাকীক প্ৰাক্তন যিগৰাকী ডিজিপি আছিলে সেই ডিজিপিগৰাকীক জনাইছিল আৰু ডিজিপিগৰাকীক জনোৱাৰ পিছতেই ডিজিপিগৰাকীয়ে আৰক্ষীক এই কথা অবগত কৰিছিল আৰু তাৰপিছতে এনেধৰণৰ অভিযান চলিছিল আৰু অভিযান চলাৰ পিছত চি আই ডি কাৰ্যালয়ে এজনৰ পিছত আনজন আৰক্ষী বিষয়াক যিহেতু তলব কৰা হৈছিল আৰু এইখিনিতে ক'ব বিচাৰিম যে কালি ৰবিউলে আচলতে যিখন দোকানত পাঠশালা যিখন দোকানত আচলতে লেপটপটো আপডেট দিছিলে সেই লেপটপ দিয়া আপডেট দিয়া দোকানখনতো যিহেতু আৰক্ষীয়ে বজালি আৰক্ষীয়ে অভিযান চলাইছিল আৰু অভিযান কালত তেওঁলোকে কিছুমান তথ্য লাভ কৰিছে কিছুদিন পূৰ্বে যিহেতু ৰবিউলে সেই লেপটপটো তাত আপডেট দিবলৈ দিছিলে তাত যিহেতু বিভিন্ন ধৰণৰ নথি পত্ৰ আছে বা বিভিন্ন ধৰণৰ তথ্য আছে এই কথাও আৰক্ষীয়ে যিহেতু সেই কথা সকলোবোৰ চাইছে আৰু এই যদি চাব যায় জয়ন্ত ঘটনাটোত যিগৰাকীক আচলতে সাতজনক যি গ্ৰেপ্তাৰ কৰা হৈছে সোধপোছ অব্যাহত ৰাখিছে কিন্তু গোটেইকেইজনে কিন্তু বেলেগ বেলেগ ভাষ্য প্ৰদান কৰিছে। আচলতে এই ঘটনাৰ লগত যিকেইজন ব্যক্তি জড়িত হৈ আছে সেইকেইজনৰ উপৰিও হয়তো আৰু কোনোবা ব্যক্তি গ্ৰেপ্তাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বা তলব কৰাৰ সম্ভাৱনা আছে কাৰণ এই যিটো চেইন আছে এই চেইনডাল আঠজনলৈ বৃদ্ধি হৈছে কিন্তু এই চেইনৰ সংখ্যা বা এই যি আচলতে এই ঘটনাৰ বা এই যি কাণ্ড এই কাণ্ডৰ লগত আন আন ব্যক্তি জড়িত হোৱাৰ সম্ভাৱনা আছে হয়তো পূৰ্বৰ ডিজিপিগৰাকী নাম উল্লেখ কৰা নাই হয়তো তেওঁ হয়তো তদন্ত আওতাটো আহিব পাৰে লগতে সিদ্ধাৰ্থ বৰগোহাঁয়ো হয়তো দুই এদিনতে গ্ৰেপ্তাৰ হ'ব পাৰে লগতে অ' চি যিজন অনুপজ্যোতি পাতি তেওঁ গ্ৰেপ্তাৰ হোৱাৰো পূৰ্ণ সম্ভাৱনা আছে কাৰণ এই যি আৰক্ষী শিক্ষক যি বিষয়াসকল আছে য'ত ডি এছ পি গ্ৰেপ্তাৰ হোৱা দেখিবলৈ পোৱা গৈছে ডি এছ পি পুষ্কল গগৈ ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু পুষ্কল গগৈ গ্ৰেপ্তাৰ পিছতে এই ঘটনা এক নতুন মূৰ লৈছে বুলি ক'ব লাগিব কাৰণ পুষ্কল গগৈ জড়িত হৈ আছে যদিও ইয়াত পুষ্কল গগৈৰ লগত আন আন ব্যক্তি বা আন আন আৰক্ষী শিক্ষক বিষয়াও জড়িত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ ডি এছ পি এগৰাকীয়ে এছ পিক জনাব কথাটো এছ পিক জনোৱাৰ পিছতে এনেধৰণৰ কাণ্ড সংঘটিত কৰাৰো সম্ভাৱনা আছে অৰ্থাৎ হিৰক গোটেইখিনি কমিশ্যনৰ অংক জড়িত হৈ আছে পাপৰি নহয় জানো এটা কমিশ্যনৰ অংক জড়িত হৈ আছে যাৰ বাবে এতিয়া সকলো সাঙুৰ খাই পৰিছে বিতৰ্কত গতিকে হিৰক জানিব বিচাৰিম যিহেতু গাড়ী চালকক লগত লৈ সিদ্ধাৰ্থ বুঢ়াগৈ ঘৰত চি আই ডিয়ে অভিযান চলাইছে কেনেকুৱা ধৰণৰ তথ্য লাভ কৰা হৈছে। চাওক যিহেতু কালি নিশা সিদ্ধাৰ্থ বৰগোহাঁই যি বাসগৃহ আছিলে তাত অভিযান চলোৱা হৈছিলে আৰু বজালিত যিহেতু এই অভিযান চলোৱা বুলি জানিব পৰা গৈছে আৰু সিদ্ধাৰ্থ বৰগোহাঁই যিজন গাড়ী চালক সেই দিগ্বিজয় ৰয়ক লগত লৈ চি আই ডি দলটোৱে এই অভিযান চলাইছিল আৰু বিশেষকৈ ক'ব বিচাৰিম যে 3 বজালৈকে অভিযান চলাইছিল বুলি এই মুহূৰ্তত জানিব পৰা গৈছে আৰু যিসমূহ অভিযান চলাইছিলে অভিযানৰ সময়ত চি আই ডিয়ে যিটো আচলতে ঘৰ আছিলে সেই ঘৰটো সম্পূৰ্ণৰূপে চিল কৰি দিয়া হৈছে বুলি জানিব পৰা গৈছে আৰু তাতে কেতবোৰ নথি পত্ৰ লাভ কৰিছে বুলি এই মুহূৰ্তত চি আই ডিয়ে জানিব পৰা গৈছে কিন্তু তদন্তৰ খাতিৰত হয়তো এতিয়া সংবাদ মাধ্যমৰ আগত জনোৱা নাই হিৰক সংযোগ।